সকলোকে আজিৰ এই প্ৰেছ ব্ৰিফিংলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ। আপোনালোক সকলোৱে ইতিমধ্যে গম পাইছে যে এইবাৰ APSC-ত যিসকল পৰীক্ষাৰ্থী উত্তীৰ্ণ হ'ল, সম্পূৰ্ণ স্বচ্ছ আৰু নিকাভাৱে তেওঁলোকে APSC-ত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। আৰু তাৰ বাবে আমি ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ তৰফৰ পৰা তেখেতসকলক শুভেচ্ছা জনাইছোঁ, লগতে বৰ্তমান চৰকাৰলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ অসম লোকসেৱা আয়োগ, যিটো নেকি অসমৰ এক হৃদপিণ্ড, APSC-ৰ গোটেই প্ৰসংগটো এইবাৰৰ পৰীক্ষাও স্বচ্ছ নহয় বুলি খালি অখিল গগৈ অভিযোগ কৰিছে। কিছুমান মানুহে বৰ্তমান চৰকাৰখনে যি উন্নয়নৰ দিশে আগবাঢ়িছে সেইটোক ব্যাঘাত জনাব চেষ্টা কৰিছে, যদি কোৱা হৈছে প্ৰমাণ দিয়া। এটা কথা আমাৰ ভাল লাগিছে যে অৰ্থনৈতিকভাৱে বহুত দুৰ্বল মানুহ এইবাৰ চাকৰি পাইছে, আৰু আপোনালোকে সংবাদ মাধ্যমত ইতি আছে, গতিকে আপোনালোকৰ হাতত আমাতকৈ সদায় বেছি তথ্য থাকে যে যদি কিবা খেলি মেলি হ'ল হয় আজিলৈতো সংবাদ মাধ্যমত ওলাব লাগিছে, কোনোবা এজনে ক'লেই বুলিতো নহ'ব। কমিউনিষ্টেতো সদায় গোটেই ভাৰতবৰ্ষক সদায় ধ্বংসৰ পিনে আগুৱাই আহিছে, চাইনাই যেতিয়া আক্ৰমণ কৰিছিল তেতিয়াতো চাইনা সমৰ্থন কৰিছিল অসমত থাকি, আজিলৈকে তেওঁলোক ইণ্ডিয়ান কমিউনিষ্ট পাৰ্টি হ'বই নোৱাৰিলে, তেওঁলোকতো কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া।